Hi. Hi. কি কৰিছা? কোৱা। কি কৰিছা? ঢুনঢুনে কি কৰিছে? হ্যালো ভিউয়ার্স, বন্দিতার নতুন এটা ভিডিওলে আপনাদের সকলকে পুনর্বার স্বাগতম জানাইছো। আরম্ভ করছো আজি ঢুনঢুনের পৰা ভিডিওটো। আহক কি কি আছে চাই যাও। কাম হ্যাঁ, আমার ঢুনঢুনে আজি একদম মানে আর মেকআপ করেছে আর আইনা চাইছে, দেখিছে না? এইয়া মঞ্চত অক্ষিতা আর বার্ষি, ইমান ধুনীয়াকে ফ্যাশন শো ফ্যাশন শো ফ্যাশন শো, ভরিকিটা পকাই পকাই ধুনীয়াকে স্টাইলত হাঁহি থাকা। দুইজনের সৰু সুৰা ধেমালিবোৰ মই এনেধৰণে ভিডিও কৰি ৰাখো আৰু এই ভিডিওবিলাকত এইকাৰণে দি দিওঁ যাতে তাহাঁতি ভৱিষ্যতলৈ চাব পাৰিব। মোবাইলততো সংৰক্ষিত নহয়, কেতিয়াবা ডিলিট হ'ব পাৰে, কিন্তু ইউটিউবত চিৰজীৱন থাকি যাব। গুড মৰ্ণিং অসমবাসী সৰু ৰাইজক, মেডাম এফিৰ বহুত বহুত মৰমৰ শুভকামনা জাচিলোঁ। এতিয়া বাজিছে প্ৰায় 9টা, গা পা ধুই সকলো কাম বন কৰি আজৰি হ'লোঁ আৰু ওলাইছোঁ এফালে যাবলৈ। গতিকে ক'লৈ যাওঁ আপোনালোকক দেখুৱাম বাৰু, ব'লক তেনেহ'লে আজিৰ দিনটো আৰম্ভ কৰোঁ। আৰু আটাইয়ে চাগে মেডাম এফিত ব্যস্ত হৈ আছে, আমিও ভাবিছোঁ কেনেধৰণে কি পাৰোঁ কৰিম আৰু। খুৰাহঁতৰ ঘৰত পাতিছে বাৰু, এখেত গৈ সেৱা কৰি আহিলে, বাকী ব'লক আৰু আজিৰ দিনটো ষ্টাৰ্ট কৰি দিওঁ। চাওঁ চাওঁ ঢুনঢুন, তুমি কি পিন্ধিলা? চাওঁ বাবা, জোতাযোৰ নিপিন্ধিলা যে, পিন্ধি ল'ব লাগিছিলে আকৌ। হৈ গ'ল ৰেডি? গাইজ, আহি আহি পালোহি ডিব্ৰুগড় ইউনিভাৰ্চিটিখন। ফুটব্ৰিজ যোৱাকালি ওপেনিং হৈ গৈছে, আহিছিল আমাৰ সকলোৰে শ্ৰদ্ধাৰ হেমন্ত বিশ্ব শৰ্মা ছাৰ। গতিকে চাওক, আপোনালোকক অকণমান দেখুৱাই দিওঁ বুলি ভাবিলোঁ, আজি ওলাই আহিছোঁ, কালি আহিব নোৱাৰিলোঁ। ইমান যে সুন্দৰ লাগিছে দেখাত, একদম বিৰাট বঢ়িয়া লাগিছে, ফুলেৰে ডেকৰেশ্যন কৰি ৰাখিছে। আৰু ইফালে একদম স্পেচিয়েল ৰুটিৰ লগত, ইফালে পনীৰ চব্জি, লগতে হাঁহৰ মাংস, এইফালে ধুনধুনৰ জেম আৰু ৰুটি। আহি পোৱাৰ লগে লগে মায়ে দিছে খাবলৈ, সঁচাকৈ নহয়নে? আই সমান হ'ব কোন? কোনো হ'ব নোৱাৰে। আহি পোৱাৰ লগে লগে মায়ে কিবা এটা খাবলৈ দিলে, কি দিলে আপোনালোকক দেখুৱালোৱে বাৰু। যি কি নহওক, তাই এয়া খুৱাই ধুনধুনৰ লগত অকণমান ব্যস্ত হওঁ, তাই গা পা ধুৱাই অলপ শুৱাই লওঁ, বাকী আকৌ সন্ধিয়া লগ পাই আছোঁ দেই। আৰু তুমি কেনেকুৱা খাবলে? হেল্ল', এতিয়া খাইছো আমি একদম আমলিৰ জুতি, এফালে কুৰকুৰি, লগতে মিমি পেকেট, চিৰা পেকেট, লেচ গ্ৰীণ কালাৰ একদম স্পাইচি পেকেটটো, কুৰকুৰি, চচ, পিঁয়াজ, বিলাহী আৰু ধনিয়া, মজা। চবেই খাই আছো, পাহৰিয়ে গৈছিলে চেফে, পাহৰিয়ে গ'ল আমাৰ এইটো চেফে গৈছিল, এয়া খাই লওঁ। আৰু আজি এটা স্পেচিয়েল আইটেম আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। স্পেচিয়েল মানে কি, আপোনালোকে সকলো বনাই থাকে, কি হয় জানিবৰ কাৰণে চাই থাকক ভিডিঅ'টো, স্কিপ নকৰাকৈ দেই। হেল্ল' গাইজ, বহুত দিন হ'ল আপোনালোকৰ লগত এটা ৰেচিপিও শ্বেয়াৰ কৰিব পৰা নাই, যিহেতু মেকআপ ইফাল সিফাল কৰি ভিডিঅ'বিলাক গৈ আছে। কিন্তু আজি ভাবিছোঁ আপোনালোকৰ লগত এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, আপোনালোকে চাব, চাই কেনেকুৱা পাই মোক প্লিজ কমেণ্ট কৰি জনাব। মানে হেয়াৰ ষ্টাইলিষ্ট হয় আৰু। চ' আজি ৰেচিপিটো একদম ষ্টাৰ্টিঙৰ পৰা দেখুৱাম, চাই থাকক। অ'কে, কি কি ৰেডি কৰিছোঁ আপোনালোকক অকণমান দেখুৱাই দিওঁ আৰু তাৰপিছত ষ্টাৰ্ট কৰিম আজিৰ ৰেচিপিটো। কেৰাহী পাতিয়ে দিছোঁ, সেইফালে মা একদম পূৰা কৰি আছে, ইটো সিটো ন ব্যস্ত হৈ আছে। কি খবৰ, ভালে আছা? ভাল ভাল, বহুত দিনৰ মূৰত দেখুৱাইছোঁ মাক ন, লাষ্ট ভিডিঅ'ত দেখিছিলে বাৰু, সেই ভিডিঅ'টো বহুত দিনৰ আগৰ হয়, সৰস্বতী পূজাৰ, তাৰপিছত মই বৰবৰুৱা গ'লোঁ, আজি আহিছোঁ ন, আহি আৰু একদম লাগি আছোঁ আৰু। খবৰ ধুনীয়া বনাই, কাৰণ তাকে বনাব দিছোঁ ডেইলি হাঁহৰ মাংস, যিটো একদম মানে স্পেচিয়েল ৰেচিপি, চাই থাকক। এইফালে এইখিনি একদম পূৰা তেল আছে দেই হাঁহটোত, পূৰা তেল, তেলেতীয়া হাঁহ এইফালে ৰেডি কৰি লৈছোঁ। নহৰু, পিঁয়াজ, বিলাহী, অকণমান ধনিয়া পাত, জলকীয়া, আলু, আৰু এইফালে মোৰ কেৰাহীখন পূৰা গৰম হৈ গৈছে,
mustard oil. ইয়া দেখিছে তেল পুরা গরম হৈ যোৱাৰ লগে লগে তাতে দিছো মই হাঁহৰ মাংসৰ টুকুৰা কিটা আৰু লগতে দিছো দুটা তেজপাত তেজপাত কিটাই হাঁহৰ যেটো গুন্ধ যেহেতু ৰাতিপুৱা অনা হৈছিল হাঁহখিনি গুন্ধটো কোনমান ধুনিয়া হ'ব বুলি ভাবো আৰু সঁচাকৈ তেজপাতটোৱে গুন্ধটো কোনমান বেলেগ কৰে এনে ধৰণে অকণমান লৰাই লৈছো যাতে তেলত ধুনিয়াকৈ মাংসখিনি লাগি ধৰে আৰু তাৰ পিছতে বাকী বাকী ইনগ্ৰিডিয়েন্ট মানে কিনো কি অকণমান নিমখ দিম আৰু তাৰ পিছতে দিম অকণমান হালধি বিশেষ মা মছলা মই ব্যৱহাৰ নকৰোঁ একেবাৰে ভাবে আজি বনাইছো একোই নিদো কেবল মাথো জিরা আর অকনমান জালুকৰ গুড়ি দিম যেহেতু সেই দুটাই বহুত বেছি টেস্টি করে হাঁহৰ মাংস এয়া দেখিছে অকনমান হালধি দিছো বাকি এয়া দেখিছে পুরা রঙচুৱা হোৱালৈকে ভাজি তাতে দিছো আলুর টুকুৰা কিটা অকনমান লৰাই লম তার পাছতে কেচিৰামান মটর উলিয়াই থৈছিলোঁ এয়া দেখিছে কেঁচা মটর তাতে দি দিছোঁ কালারটো ভাল লাগিছে নহয় জানো এনে ধৰণে দি দিলে অকণমান কালারফুল হলে দেখাত ধুনিয়া হয় এতিয়া দিছোঁ পিঁয়াজৰ টুকুৰাখিনি অকণমান পাছত দিছোঁ যিহেতু গোটেইবোৰ ফ্লেভাৰ যাতে ধুনীয়াকৈ ওলাই পৰে ড্ৰাই ফ্ৰাই কৰিছোঁ গ্ৰেভি নকৰোঁ সেইকাৰণে অকণমান দেৰিকৈ দিছোঁ আলুৰ টুকুৰাকেইটাও দি দিছোঁ এতিয়া ধুনীয়াকৈ সিজিবলৈ এৰি দিম আৰু তাতে দিছোঁ আপোনালোকে দেখিলে কি কি দিলোঁ এতিয়া দিম মই আদা নহৰু যিটো থেতেলিয়াই থৈছিলোঁ পেষ্ট সেইটো চাওকচোন ইমান ধুনীয়া লাগিছে দেখিবলৈ মই হাতেৰে ধৰি থাকোঁ যে মোবাইলটো সেইকাৰণে অকণমান হিলিছে ভিডিঅ'টো প্লিজ বেয়া নাপাব এয়া দেখিছে আদা নহৰু খুন্দি থোৱা পেষ্টটো দি দিছোঁ তাতে এতিয়া আকৌ অলপ সময় লৰাই ঢাকন মাৰি দিম যিহেতু ধুনধুনে খাব জ্বলা এতিয়াই মই ইয়াতে এড কৰিব নোৱাৰোঁ অলপ দেৰিকৈ সিজাৰ পিছত তাইলৈ থৈ তাৰপিছতহে তাতে মই জলকীয়া দিম এয়া চাওক প্ৰায় সিজি গৈছে মই ইয়াৰ পৰা অলপমান ধুনধুনৰ কাৰণে আঁতৰাই ৰাখিলোঁ এতিয়া ইয়াতে দিম মই ইয়াত দেখিছে ধনিয়া বিলাহী আৰু কেঁচা জলকীয়াৰ টুকুৰাকেইটা দি দিছোঁ বেছি দিয়া নাই কেঁচা জলকীয়া যিহেতু মই জালুক ইয়াত দেখিছে জালুক আৰু জিৰাৰ গুড়ি ঘৰতে পিচিছিলোঁ দিছোঁ জালুক তাত আছে অলপ বেছি পৰিমাণেই দিছোঁ যিহেতু ঠাণ্ডা দিন অকণমান জ্বলাটো হ'লে খাই ভাল লাগে নহয় জানো মই এনেকৈ খুব ভাল পাওঁ আপোনালোকেও হয়তো ভাল পায় হাঁহ মাংস বেয়া পাওঁ বুলি কোৱা মানুহ মই শুনাই নাই আৰু মোৰ তাতে হাঁহ বিৰাটেই প্ৰিয় এয়া দেখিছে ধুনীয়াকৈ আকৌ অকণমান সময় ভাজিম যিহেতু বিলাহীটো অকণমান সিজি গ'লে ভাল লাগিব কেঁচা কেঁচা হৈ থাকিলে খাবলৈ বেয়া লাগিব বিলাহী মই দেৰিকৈ দিছোঁ হাঁহ প্ৰায় হৈয়ে গৈছে আৰু অলপ সময় ঢাকন মাৰি দিম ঢাকন মাৰি তাৰপিছত আপোনালোকক দেখুৱাম যে কেনেকুৱা মাংস হৈ গ'ল গোন্ধ মজা আহিছে পুৰা জালুক জালুক গোন্ধ খাবলৈ বৰ টেষ্টি হ'ব চ' গাইজ আজি মোৰ চেনেলৰ যোগেদি আপোনালোকলৈ পঠিওৱা ৰেচিপিটো এইটোৱে একেবাৰে সাধাৰণভাৱে বনাইছিলোঁ কি কি ইনগ্ৰিডিয়েণ্ট দিছিলোঁ আপোনালোকে দেখিলে যদি ভাল পালে প্লিজ মোক কমেণ্ট কৰি জনাব আৰু ভাবিছোঁ ভিডিঅ'টো এইখিনি শেষ কৰি দিওঁ যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষতে থকা বেল আইকনটো ক্লিক কৰি থ'ব তেতিয়াহে আমাৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব তেনেহ'লে বাই বাই